অসমৰ মিডিয়ালে মই আমাৰ স্কুলৰ ফালৰ পৰা স্বাগতম জনাইছোঁ। আজি নৱৰত্ন মধ্য ইংৰাজী বিদ্যালয়ত এটা অভাৱনীয় পৰিৱেশৰ সৃষ্টি হৈছিল। প্ৰাৰ্থনা সভাতে এগৰাকী ছাত্ৰী মনোহৰ গাঁও কৰি দাসে এটা অদ্ভুত আচৰণ কৰিছিলে, তেওঁক আমাৰ এটা আছুতীয়া কক্ষলৈ লৈ অনা হৈছিলে। প্ৰাৰ্থনা শেষ হোৱাৰ লগে লগে 15 মিনিটৰ পিছতেই ৰাখী দাস নামৰ আন এগৰাকী ছোৱালীও তেনেধৰণে তদ্ৰূপ আচৰণ কৰিলে আৰু দুয়োজনকে ইয়ালৈ লৈ আনোতে ইজনে সিজনক খাবতি ধৰি কোনেও কাউকো মানে এৰিব নোৱাৰা অৱস্থা হ'ল। তেওঁলোকৰ যিটো অদ্ভুত আচৰণ কৰিলে আমি আচলতে মানে ভয় খাইছোঁ, ভাবিছিলোঁ এইটো উৎকট গৰমৰ কাৰণে হৈছে নে কিবা হেৰি হৈছে আমি ভাবিব পৰা নাই। অভিভাৱকক আমি মানে ফোন কৰি মাতি আনিলোঁ, তেখেতসকল আহিলে, অহাৰ পাছত আমি ক'লোঁ যে হস্পিটেললৈ আমি লৈ যাওঁ। অভিভাৱকে ক'লে বোলে এইটো আগতেও হয় এনেকুৱা এটা, গতিকে ইমান চিন্তা কৰিব নালাগে, আমি চঞ্জি লৈছোঁ, বাকীখিনি আমি দায়িত্ব ল'ম। এনেদৰে হোৱাৰ পাছত আৰু দুজনে একেই আচৰণ কৰিলে, তেওঁলোককো অলপ এইটো সেইটো মানে কৰাৰ পাছত তেওঁলোকে কিছু পৰিমাণে শান্ত হ'ল। তাৰপিছতে 10 বজাত অন্য এগৰাকী ছাত্ৰী ক্লাছ ছেভেনৰ মৰ্জিনা খাতুন, তেওঁ মাইনৰিটি ষ্টুডেণ্ট আছিলে, বয়স 16 বছৰ, কিন্তু তেওঁ এটা বেলেগ ধৰণৰ অদ্ভুত আচৰণ কৰিলে, যিটো আচৰণত আমি অতিশয় শংকিত হৈ পৰিলোঁ। অদ্ভুত আচৰণ আৰু যাৰ কাৰণে গোটেই স্কুলখনতে এটা আতংকময় পৰিৱেশৰ সৃষ্টি হৈছিল। আৰু সেই পৰিপ্ৰেক্ষিতত আৰু বাকীসকল ছাত্ৰ ছাত্ৰীয়ে ভয়ত কিবা মানে বেলেগ ৰূপ ধাৰণ কৰে বুলি আমি স্কুল ছুটি দিবলৈ বাধ্য হৈছিলোঁ। আৰু তাৰ পাছতো এতিয়া বাকীসকল সুস্থ হৈছে, কিন্তু মৰ্জিনা খাতুনৰ অৱস্থা কিন্তু এতিয়াও অলপ মানে সংকটজনক হৈ আছে। তেওঁক আমি হস্পিটেললৈ নিব বিচাৰিছিলোঁ, কিন্তু তেওঁলোকৰ গাৰ্জেণ্টে কৈছে যে আপোনালোকে চিন্তা কৰিব নালাগে, আমাক চঞ্জি দিয়ক, আমি এইখিনি বাকীখিনি আমি দায়িত্ব লৈছোঁ, এইবুলি কৈ আমাৰ পৰা লৈ গ'ল। আমি ইতিমধ্যে স্কুল ছুটি দিয়াৰ পাছতো আমি নিজৰ দায়িত্বত আমি সকলো শিক্ষক শিক্ষয়িত্ৰী ইয়াতে আছোঁৱেই, আৰু ঊৰ্ধ্বতন কৰ্তৃপক্ষক মিডিয়া যোগে জনাবলৈ পাই আমি সুখী হৈছোঁ। আৰু তেওঁলোকৰ দ্বাৰৰ খবৰ দ্বাৰে আমাৰ হাতত ফোন নম্বৰ আছে, আমি ৰাখি আছোঁ। বাকীসকলৰ অৱস্থা অলপ সুস্থ বুলি আমি গম পাইছোঁ, কিন্তু মৰ্জিনা খাতুনৰ মানে অৱস্থাটো এতিয়াও অলপ মানে সুস্থ পৰিৱেশলৈ অহা নাই। ধন্যবাদ। আপোনালোকক স্বাগতম জনাইছোঁ। নে আজি স্কুলৰ যিটো পৰিৱেশ অত্যন্ত আতংকময় এটা পৰিৱেশ, ইয়াত বহুত বছৰ চাকৰি কৰিলোঁ, কিন্তু এনেকুৱা পৰিৱেশ আমাৰ হোৱা নাছিল। আচলতে আজি খুব দুখো লাগিছে, ভয়ো লাগিছে, তেনেকুৱা এটা পৰিৱেশ। প্ৰথমতে দুজনী ছোৱালী মানে যেতিয়া প্ৰি কৰি থকা হৈছিলে, তেওঁলোকৰ পৰা মাথাটো ঘূৰাইছে, আমাৰ তেনেকুৱা ৰুম আছে, আমি তাত নিলোঁ, তেওঁলোকক মই গাই পানী দিলোঁ, ভৰি হাত পিটিকিপা থাকি দিলোঁ, তেনেকুৱা ধৰণে অলপ। তাৰপিছতে লগতে দুজনী মানে ধৰিছে, সিহঁতক মানে ধৰি ৰাখিব নোৱাৰি, দুজনী সেই দুজনী হ'ল পৰি দাস আৰু ৰাখি দাস। তাৰপৰা ৰূপা বোলাজনীয়ে সুধিছে কি হ'ল কি হ'ল, কৈছে সেই মই বোলে শংকৰগুৰু আহিছোঁ। মই বোলো এইবিলাক আমি একো নাজানো, তোমালোকে ৰাম নাম লোৱা, আৰু যদি গুৰু হয় তো ৰাইজক শান্তি দিয়ে ন, তই যিয়ে নহওক। তাৰপৰা মই প্ৰদীপক ক'লোঁ, বোলো তাৰপৰা আকৌ আৰু দুগৰাকীমান বাইদেউ আছিলে, বাইদেউহঁতক ক'লোঁ বোলো পানী আনক আৰু মই গাই দিওঁ। তেনেকুৱাতে আৰু এগৰাকী বাইদেউ গাখীৰ অকণ আনিছিলে, মই বোলো অকণমান গাখীৰ পানী দি পেলাই ইহঁতক এঢোকা এঢোকা খুৱাই দিয়কচোন, মই অকণমান গামোৰটো ঠাণ্ডা পৰিব, তেনেকৈ ক'লোঁ। তাৰপিছতে ঘৰলৈ ফোন কৰিলোঁ, ঘৰৰ মানুহ আহিলে, আমাৰ হেডমাষ্টৰো ক'লে, আমিও ক'লোঁ যে ডক্টৰ হ'লে আমি লৈ যোৱাৰ ব্যৱস্থা কৰোঁ, সিহঁতৰ গৰমটো খুব বেছি, হয়তো কিবা এটা অসুবিধা হ'ব পাৰে। তাত তেওঁলোকে কৈছে যে নালাগে, আমি ঘৰলৈকে নিও ভাল হ'ব, আমি এইটো কিবাকিবি কৰিব লাগিব, কালি নামঘৰতে এনেকুৱা হৈছে, মানুহৰ গাঁৱত তেনেকুৱা কথা ক'লে। তাৰ অলপ পিছতে আমি ক্লাছলৈ গ'লোঁ, যিহেতু এইটৰ ছোৱালী আছিলে, তাতে মোৰ অকণমান যোৱা যেনিবা ইফাল সিফালো হৈছে, গোটেই ল'ৰা ছোৱালীখিনি এনেকুৱা এটা পৰিৱেশ মানে ল'ৰা ছোৱালীখিনি আমি কণ্ট্ৰল কৰিব নোৱাৰোঁ, তাতে আমাৰ ইয়াত ল'ৰা ছোৱালী সৰহ। তাৰপিছতে এইটলৈ গ'লোঁ, ৰেজিষ্টাৰ কৰিলোঁ, তেওঁলোকক পঢ়াই আছোঁ। এইটো হ'ল মই য'ত এতিয়া থিয় হৈ আছোঁ, এইটো হ'ল ক্লাছ 7, ইয়াতে এজন শিক্ষক আহিল, ইয়াতো ছাৰে ক্লাছ কৰি গ'ল। যোৱাৰ পিছত মই কিন্তু 8ত ক্লাছ কৰি আছিলোঁ সিহঁতক, তো এনেকুৱা হুলস্থুল, আৰু এই ৰুমটোৰ পৰা গোটেই ল'ৰা ছোৱালীখিনি ফিল্ডলৈ ওলাই কি কৰে তেওঁলোকে, গোটেই ল'ৰা ছোৱালীখিনি মানে চিঞৰ বাখৰহে শুনিছোঁ। তেতিয়া মই এইটৰ ল'ৰা ছোৱালীখিনিক কৈছোঁ যে তোমালোক ইয়াত ৰেজিষ্টাৰখন মই থৈছোঁ, যেতিয়া মই আছোঁ তোমালোক ওলাই নাহিবা, কিবা এটা হৈছে যে সেইটো কথা। তো মই ধুমা ধুম এইফালে বাৰান্দা দি দৌৰি আহিলোঁ, আহি গোটেই ল'ৰা ছোৱালীখিনি ইয়াত নাই, ছোৱালীজনী অকলে পঢ়ি আছে এই বেঞ্চখনতে, এইখন বেঞ্চতে কি হৈছে, পিছৰ চোচা মানে বেঞ্চৰ ফালে আছে, আগৰ চোচা মূৰটো ইমান ঠকুৰিয়াই আছে টকুৰিয়াই আছে। তাৰপিছতে ইয়াৰ পৰা কি কৰিলোঁ, বোলো অকণ মুকলি জগালে দিওঁ, ডেস্ক বেঞ্চখিনি উলিয়াই দিলোঁ, দি পেলাই 2-4টা 5-6টা মতা মানুহে ছোৱালীজনীক ধৰি ৰাখিব পৰা নাই, ইমান বাগৰিছে এইডোখৰ জেগা। তথাপিও আমি 4জন, হাতত 2জনে ধৰিছে, মূৰৰ ফালে 1,
তারপরে ভরি ফেলে এজন প্রদীপও আহিলে, প্রদীপও তেনেকে ধরেছে। তারপর বাইদেউ কীগী আহিল, বাইদেউ কীগী পানি আনবলে দিল। তারপর সিফাল রুমত গোটে ডেস্ক বেঞ্চখিন গোটে কীজনে লাগিয়ে আমার বাড়ি বাকি সার দুজনও আহিলে, গোটেখিনি আমি সেইখানে ঠিকঠাক করে জায়গাখিনিকে কমপ্লিট মুক্তি করে, যেখানে জায়গা ভিডিওটা রাখা আছে সেই জায়গাখিনি মুক্তি করে দিয়া হয়েছিল।